নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে HS এক্সট্ৰা গতিকে আজি মই বেলেগ ধৰণৰ অলপ ভিডিঅ' লৈ আহিছোঁ মানে অন্য কেইদিনে মই যেনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰোঁ যিটো টাইপৰ ভিডিঅ' আপলোড কৰোঁ তেনেকুৱা নহয় আজিৰ ভিডিঅ'টি অলপ বেলেগ টাইপত মানে যিসকল মানুহে মানে যিসকল বা ষ্টুডেণ্টে এতিয়া বৰ্তমান মোবাইল ইউজ কৰে বা মোবাইল ফোন ইউজ কৰে বা সিহঁতে মোবাইল ফোনটো ইউজ কৰি কিবা বৰ লাগে মানে কিমান ইউজ কৰিম কিমান কি কৰিম একোতো পোৱা নাই আমি মোবাইলটোৰ পৰা কিন্তু সেইসকলৰ বাবে মই আজি এটা এনেকুৱা ধৰণৰ এপ্লিকেশ্যন লৈ আহিছোঁ যিটোৰ দ্বাৰা নেকি আপোনালোকে মোবাইল ফোনটো ইউজ কৰি থাকোঁতেই কিবা অলপ পইচা উপাৰ্জন কৰি থাকিব পাৰিব মানে যিসকলে ধৰি লওক মোবাইলটো ইউজ কৰি আছে কিন্তু ঘৰত বেকাৰ বহি আছে কিবা এটা উপাৰ্জন লাগে তেওঁক একো উপাৰ্জন কৰিব পৰা নাই মই কোৱা নাই যে আপোনালোকে লাখপতি হৈ যাব এপ্লিকেশ্যনটো ইউজ কৰি কিন্তু আপোনালোকে মানে কিবা অকণমান হ'লেও অলপকৈ আপোনালোকে পইচা উপাৰ্জন কৰিব পাৰিব যিখিনি নেকি আপুনি কিবা এনেকুৱা ধৰণৰ কামত বা ৰিচাৰ্জটো কৰিবই হওক কিবাই হওক এনেকুৱা ধৰণৰ কৰিব কামত ব্যৱহাৰ কৰিব পাৰিব গতিকে এপ্লিকেশ্যনটো কেনেকৈ ইউজ কৰিব লাগে কি এপ্লিকেশ্যনটোৰ নাম কি ধৰণে ইউজ কৰিব লাগে কেনেকৈ উইথড্ৰ কৰিব লাগিব গোটেইখিনি প্ৰচেছ মই আপোনালোকক এই ভিডিঅ'টিত বুজাই দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু আগতে কৈছোঁ আপুনি যদি আৰ্নিং ৰিলেটেড ভিডিঅ' বা আৰ্নিঙৰ ওপৰত এনেকুৱা ধৰণৰ অনলাইন আৰ্নিঙৰ ওপৰত আপুনি ইণ্টাৰেষ্টেড নহয় তেতিয়াহ'লে ভিডিঅ'টোৰ পৰা যাব পাৰে কাৰণ এইটো ভিডিঅ' মই সেইসকল মানুহৰ কাৰণে বনাইছোঁ যিখিনিয়ে নেকি অলপ মোবাইলটো ইউজ কৰি ধৰি লওক কিবা এটকা দুটকা ইনকাম কৰিব বিচাৰে গতিকে ভিডিঅ'টি শেষলৈ চাই থাকক তাৰ আগতে চেনেলটিত যদি নতুনকৈ আছে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব গতিকে এতিয়া আপোনালোকক মই মোবাইলৰ স্ক্ৰীণত যাই কিনে গোটেইখিনি এপটোৰ বিষয়ে বুজাই দি আছোঁ কেনেধৰণে কি কৰিব লাগে সো তাৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট ইয়াতে মোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে সেই লিংকটোত যাই কিনে আপোনালোকে প্লে ষ্ট'ৰৰ পৰা এপটো ডাউনলোড কৰি ল'ব কোনো ধৰণৰ এইটো থাৰ্ড পাৰ্টি এপ নহয় কাৰণ প্লে ষ্ট'ৰত উপলব্ধ আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকক প্লে ষ্ট'ৰলৈ ৰিডাইৰেক্ট কৰিব তাৰপিছত আপোনালোকে ইয়াত mrewards নামৰ এপটো ইনষ্টল কৰি ল'ব ইয়াতে লৈ যাব সো ইনষ্টল কৰাৰ পিছত আপোনালোকৰ এনেধৰণে মোবাইল নম্বৰটি দি কিনে এনেকুৱা ধৰণৰ OTP এটা আহিব তেনেধৰণে আপুনি লগ ইন কৰি ল'ব আপুনি যেতিয়া লগ ইন কৰি ল'ব আপোনালোকে এনেধৰণে ৰাইট ছাইডৰ কৰ্নাৰত মানে স্ক্ৰীণত মই দেখাই আছোঁ ৰাইট ছাইডৰ কৰ্নাৰত আপোনালোকে 500টা কইন দেখিবলৈ পাব গতিকে যদি আপোনালোকে মোৰ লিংকটো তলত দিয়া লিংকটোৱেদি নাযায় ডাইৰেক্ট প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে এই 500টা কইন নাপায় আৰু যদি তলত দিয়া লিংকটোৰ দ্বাৰা যায় তেতিয়া আপোনালোকে কিন্তু এই কইনটি পাব আৰু এইকেইটা আপোনালোকৰ বহুত হেল্পফুল হ'ব গতিকে তলত দিয়া লিংকটোৰ পৰা আপোনালোকে ডাউনলোড কৰক ইয়াৰ পিছৰখিনি পৰ্যায়ে আপোনালোকক মই মোবাইল স্ক্ৰীণত বুজাই দি আছোঁ গতিকে আপোনালোকে যেতিয়া এপটো অন কৰিব অন কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব ইয়াত আপোনালোকে 4টা অপশ্যন দেখিব সবচে ৰাইট কৰ্নাৰটো বাৰু কইনছবিলাক আছে সো ফাৰ্ষ্ট অপশ্যনটো আছে প্লে গেমছ যিটো নেকি আপোনালোকে ফাৰ্ষ্ট দেখিব তাৰপিছত আছে এনেধৰণে ৰেফাৰ এণ্ড আৰ্ণ প্ৰগ্ৰাম তাৰপিছত আছে এনেধৰণে এপ টাস্ক নামৰ এটা বস্তু আৰু তাৰপাছত আছে ছাৰ্ভে গতিকে আপোনালোকে ইয়াৰ পিছত এই 4টা অপশ্যনেৰে আপোনালোকে কইনছবিলাক আৰ্ণ কৰিব লাগিব আৰু ফাৰ্ষ্টতে আপোনালোকে এনেধৰণে প্লে গেমছ যিটো অপশ্যন আছে ফাৰ্ষ্ট অপশ্যনটো আপোনালোকে ফাৰ্ষ্টতে প্লে গেমছ অপশ্যনটোৰ দ্বাৰা অন কৰিব লাগিব তাৰপাছত অন কৰাৰ পিছত আপোনালোকে এনেধৰণে ইণ্টাৰফেচ দেখিবলৈ পাব য'ত নেকি আপোনালোকক এনেধৰণে কিছুমান এপ দেখুওৱা হ'ব এতিয়া মোৰ তাত এইবিলাক এপ দেখুৱাই আছে বহুকেইটা এপ এইবিলাক এপ চ' তাৰপাছত আপোনালোকে তলত এনেকুৱা ধৰণে ডিস্কভাৰ আৰু ইয়ৰ এপছ বুলি দুটা অপশ্যন দেখিবলৈ পাব এই দুটা দেখা থাকিব চ' আপোনালোকৰ ইয়াতে মোৰ এতিয়া ইয়াতে এনেকুৱা পাব্লিক নামৰ এপ এটা দেখাইছে চ' আপোনালোকৰ তাত যিটো এপ দেখায় চবৰ তাতে বেলেগ বেলেগ এপ দেখা পাব আপোনালোকৰ যাত যিটো এপ দেখায় সেইটোত প্লে নাওত ক্লিক কৰি দিব চ' মই প্লে নাওত ক্লিক কৰি দিয়াৰ লগে লগে মোক ডাইৰেক্ট এনেধৰণে প্লে ষ্ট'ৰলৈকে ৰিডাইৰেক্ট কৰিছে সেই এপটোলৈকে যিটো এপ মোক দেখাই আছিল গতিকে এনেধৰণে আপোনালোককো প্লে নাওত ক্লিক কৰিলে ৰিডাইৰেক্ট কৰি দিব আৰু তাৰপাছত আপোনালোকে সেই এপটি ইনষ্টল কৰি ল'ব যিটো এপলৈকে ৰিডাইৰেক্ট কৰে চ' মই ইনষ্টল কৰি ল'লোঁ কৰি লোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ চ' এনেধৰণে আপোনালোকে এপটি ইনষ্টল কৰি ল'ব কৰি লোৱাৰ পিছত যিটো এপ দেখায় সেইটো অ'পেন কৰিব অ'পেন কৰি কিনে মানে কি কৰিব ৰ'ব দেখাই আছোঁ এনেধৰণে যিটো এপ আপোনালোকে ইনষ্টল কৰিলে যিটোলৈকে ৰিডাইৰেক্ট কৰিলে সেইটো কৰাত আপোনালোকৰ কি হ'ব ইয়াতে আপোনালোকৰতো এনেকুৱা ধৰণে এপবিলাক দেখাই থাকিব তাৰ পাছত আপোনালোকে এইটো ৰাইট ছাইডত যিটো ইয়ৰ এপছ বুলি এইটো হাৰ্ট টাইপৰ চিম্বল এটা আছে চ' ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকক এইকেইটা এপ দেখাব যিকেইটা এপ নেকি আপোনালোকৰ ৰিডাইৰেক্ট কৰিছিল যিকেইটা এপ নেকি আপোনালোকে ডাউনলোড কৰিছে গতিকে মই বহুকেইটা ডাউনলোড কৰিছোঁ এনেধৰণে দেখাওঁতে চ' মোৰ তাত বহুকেইটা আহিছে চ' আপোনালোকৰ যদি দেখুৱাই আপোনালোকৰ তাত সেইটো এপে আহিব এতিয়া মই যে অলপ আগত ডাউনলোড কৰিছিলোঁ এইটো পাব্লিক নামৰ এপটো মোৰ ইয়াতে আপোনালোকে দেখি পাইছে কিজানি ইয়াতে মোৰ আহি গৈছে পাব্লিক নামৰ এপটো ইয়ৰ এপছত চ' যেতিয়া এইটো আহি পাব তাৰপাছত আপোনালোকে প্লে নাওত ক্লিক কৰিব ছেকেণ্ড টাইম প্লে নাওত ক্লিক কৰাৰ পিছত যিহেতু মই ইনষ্টল কৰি থৈছোঁ গতিকে অ'পেন মাৰি দিছোঁ অ'পেন মাৰাৰ লগে লগে এনেধৰণে মোৰ এপটো অন হৈ গৈছে যিটো এপ মই ডাউনলোড কৰিলোঁ এনেধৰণে বিভিন্ন ধৰণৰ এপ আপোনালোকক দেখুৱাব পাৰে চ' আপোনালোকে যিটো এপ দেখায় সেইটো এনেধৰণে অন কৰি ল'ব ইনষ্টল কৰি উঠি চ' অন কৰাৰ পিছত আপোনালোকে এনেধৰণে মই এইটো এপত ৰেজিষ্টাৰ কৰিব লাগে সেইকাৰণে মই ৰেজিষ্টাৰ চব কৰি দিছোঁ বাৰু আপোনালোকক হয়তো কিছুমান গেম চেমো ৰিকমেণ্ড কৰিব পাৰে চ' সেইবিলাকত ৰেজিষ্টাৰ কৰিব নালাগে চ' এনেধৰণে মই এপটো গোটেইখিনি বস্তু কাম কৰি লৈছোঁ যেনেকুৱাকৈ কৰিব লাগে ছেট আপ কৰি লওঁ আৰু
সো এনেদৰে কৰি লোৱাৰ পিছত মই এপটো অন কৰিলোঁ, যিহেতু এইটো মোৰ নিউজ টাইপৰ এপ আছিল পাব্লিকটো, চ' অন কৰি থৈ দিলোঁ। চ' অন কৰিলোঁ, কিন্তু এতিয়া মোৰ কি লাভ হ'ব এইটো অন কৰি থ'লে? আপোনালোকক এতিয়া মই বুজাই দি আছোঁ যে এই এপটো মই কিয় আনিলোঁ, কিয় অন কৰিলোঁ। চ' তাৰ কাৰণে আপোনালোকে আকৌ mrewards অন কৰি ল'ব। mrewards অন কৰাৰ পিছত আপোনালোকক মই বুজাই দি আছোঁ কি কৰিব লাগে। চ' ইয়াতে আপোনালোকে এইকেইটা এপ দেখা পাইছে, যিহেতু মোৰ এই এপবিলাকৰ আপোনালোকে প্লে নাও বুলি আছে, আৰু ৰাইট ছাইডত আপোনালোকে চাওক, এতিয়া মোৰ এইটো পাব্লিক নামৰ এপটোত 13 coins in 1 minute, মানে মই যদি এপটো 1 মিনিট জাষ্ট অন কৰি থৈ দিওঁ, 1 মিনিট জাষ্ট স্ক্ৰীনখন অন কৰি থৈ দিওঁ, একো ইউজ কৰিব নালাগে, আপুনি জাষ্ট এপটো অ'পেন কৰক, যিটো এপ দেখুৱাই অ'পেন কৰি থৈ দিয়ক, তেতিয়া মই 13 মিনিট পাম 1 মিনিট অন কৰিলে। আৰু এইটোৱে ষ্টমিনিয়া নামৰ এই এপটোত চাওক 22 মিনিট অন কৰিলে মই 103টা কইন পাম। গতিকে এনেধৰণে আপোনালোকক বহুকেইটা এপ দেখাব, যিবিলাকত নেকি আপোনালোকক লিখা থাকিব কিমান মিনিট এপটো অন কৰিলে কিমান মিনিট কিমানখিনি কইন পাব। গতিকে মই এনেধৰণে জাষ্ট একো আপোনালোকে ইউজ কৰিব নালাগে, যিবিলাক গেম দেখালোঁ আপোনালোকে একো ইউজ কৰিব নালাগে, জাষ্ট অন কৰি থওক, স্ক্ৰীনখন অন কৰি থওক, আপোনালোকে কইন পাই থাকিব সেই টাইমতে। এতিয়া আপোনালোকে চাওক, মোৰ যিহেতু এই ওপৰত মই 2000 কিবা কইন এনেকুৱা ধৰণে আৰ্ণ কৰি থৈ দিছোঁ, এনেকুৱা ধৰণে মই মানে অন কৰি কিনে পঠাইছোঁ। ছেকেণ্ড অপশ্যনটো হ'ল আপোনালোকৰ ৰেফাৰ এণ্ড আৰ্ণ, মানে আপোনালোকে এই এপটো ৰেফাৰ কৰি কিনেও আৰ্ণ কৰিব পাৰে। গতিকে ইয়াতে মই আপোনালোকক তাৰপিছত আপোনালোকে ৰেফাৰ এণ্ড আৰ্ণত ক্লিক কৰিব। তাৰপিছত এতিয়া ইনভাইট ফ্ৰেণ্ডছ বুলি আছে, ইনভাইট ফ্ৰেণ্ডছত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেদৰে শ্বেয়াৰ কৰি কিনে আৰ্ণ কৰিব পাৰে। তাৰপাছত আপোনালোকক মই মানে এটা ফ্ৰেণ্ডক ৰেফাৰ কৰিলে 500টা কইন পায়। মোৰ ৰেফাৰেল হিষ্ট্ৰী আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে মই চাওক, এইটোৰ পৰা 526টা, 659টা, তাৰপিছত 659টা, 710টা, 500টা কইন, 526টা কইন, এনেধৰণে মই এইবিলাক ৰেফাৰেল লিষ্টখন মোৰ এইখন, আৰু বহুতক কৰিছোঁ। চ' এনেধৰণে আপোনালোকে যদি এটা মানুহক ৰেফাৰ কৰে, তেতিয়াহ'লে আপোনালোকে 500টা কইন পাব। এনেধৰণে আপোনালোকে ৰেফাৰ কৰিও বহুত কৰিব পাৰে। তাৰ উপৰি আপোনালোকৰ ইয়াতে থাৰ্ড অপশ্যনটো হ'ল এপ টাস্ক, মানে এপ টাস্ক ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ দেখিবলৈ পাব। ইয়াত আপোনালোকে যিকোনো এটা ক্লিক কৰি দিব। তাৰপিছত আপোনালোকক এনেধৰণে লোডিং হোৱাৰ পিছত ইয়াতে বহুত ধৰণৰ এপ আপোনালোকক দেখাব, এইবিলাক মজ, বাইজুচ, মানে বহুত এপৰ বেলেগ বিভিন্ন ধৰণৰ এপ দেখাব। তাৰপিছত আপোনালোকে ইয়াতে ছাইডত চাওক, এতিয়া MS টাকাটক এপটোত আপোনালোকক কিমান দেখাইছে, 225টা কইন দেখাই আছে। এইটো আপুনি 225টা কইন কেনেধৰণে পাব আপুনি চাওক, ইনষ্টল দ্য এপ, অ'পেন দ্য এপ এণ্ড ইউজ দ্য এপ ফৰ এ ফিউ মিনিট, মানে আপোনালোকে এই এপটি ইনষ্টল কৰি যদি মাত্ৰ 5 মিনিট মানে কিবা অলপমান টাইম যদি আপোনালোকে অন কৰি থৈ দিয়ে, তেতিয়াহ'লে আপোনালোকে 225টা কইন পাব। চ' এনেধৰণে আপোনালোকে এই এপটোত চাওক, এতিয়া এই ইয়াতে দেখা আছে ছাৰ্ভে নামৰ এপটোত, ইয়াতে আপোনালোকে কমপ্লিট এ ছাৰ্ভে উইথ ভেলিড ইনফৰমেশ্যন, মানে এটা ভেলিড ইনফৰমেশ্যন যদি আপুনি ছাৰ্ভেটো কমপ্লিট কৰে, তেতিয়াহ'লে আপোনালোকে ইয়াতে 1600 কিবাখিনি কইন পাব। চ' এনেধৰণে আপোনালোকে এপ টাস্কৰ পৰা বহুত কইন আৰ্ণ কৰিব পাৰে। আপোনালোকে এটা এপৰ পৰাই প্ৰায় 700 কইন এনেধৰণে আৰ্ণ কৰিব পাৰে এপ টাস্কৰ পৰা। চ' এনেধৰণে আপোনালোকে এপবিলাক ইনষ্টল কৰি থাকিব। তাৰপিছত আপোনালোকে ইয়াতে ৰেৱাৰ্ড ছেকশ্যনটোত যাব, মাজৰ যিটো গ'লে আপোনালোকক দেখা পাব ইয়াতে পেটিএম, তাৰপিছত 1100 কইন আৰু 10 পেটিএম কেছ, মানে 1100 কইন যদি আপোনালোকে এনেধৰণে জমা কৰে, তেতিয়াহ'লে আপোনালোকে 10 টকা পাব। 2500টা কইন জমা কৰিলে 25 টকা, 10,000টা কইন জমা কৰিলে 100 টকা। আৰু তাৰ বাহিৰে আপোনালোকে এনেদৰে গুগল প্লে ষ্ট'ৰত আপোনালোকে গিফ্ট কাৰ্ড কিনিব পাৰিব। এই কইনেৰে 10,000 কইনত 10 টকীয়া গিফ্ট কাৰ্ড, 50,000 কইনত 50 টকীয়া গিফ্ট কাৰ্ড। চ' এনেধৰণে তাৰপিছত আপোনালোকে ফ্লিপকাৰ্টৰ গিফ্ট কাৰ্ড কিনিব পাৰিব। চ' এনেকুৱা ধৰণে তাৰপিছত আপোনালোকে এতিয়া বুক মাই শ্ব'ত আপোনালোকে কিবা এনেকুৱা ধৰণে এই এপটো ইউজ কৰিব পাৰিব। চ' মেইন থিং হ'ল আপোনালোকে এনেধৰণে প্লে ষ্ট'ৰৰ পৰা বস্তুটো আপোনালোকে পেটিএম কেছ উইথড্ৰ কৰিব পাৰিব। আপোনালোকে চাওক, এটা 50,000টা যদি আপোনালোকে কইন আৰ্ণ কৰে, তেতিয়াহ'লে আপোনালোকে 500 টকা পেটিএম কইন পাব, চ' কেছ পাব তাকো। চ' এনেধৰণে আপোনালোকে আৰ্ণ কৰিব পাৰে। চ' এতিয়া মই আপোনালোকক মোৰ হিষ্ট্ৰী দেখাই আছোঁ, মই কিমান টকা আৰ্ণ কৰিলোঁ। চ' ফাৰ্ষ্টতে এইটো চাওক, 10 টকা মই 3 তাৰিখে 10 টকা, 2 তাৰিখে তাৰপিছত 25 টকা 1 তাৰিখে পাইছোঁ, আকৌ 25 টকা মই 30 তাৰিখে, চ' আকৌ 10 টকা 26 তাৰিখে, আকৌ 10 টকা 30 তাৰিখে। চ' এনেধৰণে মই বহুকেইটা আৰ্ণ কৰিছোঁ। লিষ্টখন বহুত দীঘলীয়া, মই মানে আৰ্ণ কৰি আছোঁ। আৰু এতিয়াও মোৰ তাত আপোনালোকে দেখা পাওক 2300 কিবা টকা আছে। চ' এতিয়া মই আপোনালোকক মোৰ পেটিএমত উইথড্ৰ কৰি আপোনালোকক দেখুৱাই আছোঁ যে কেনেধৰণে মই উইথড্ৰ কৰিম। এতিয়া মই 1100 কইন মই যিহেতু ইউজ কৰিম, মই 10 টকা এটা উইথড্ৰ কৰিম। চ' আপোনালোকে ইয়াতে ক্লিক কৰি দিব, কৰাৰ পিছত এনেধৰণে আপোনালোকক পেটিএম নাম্বাৰটো দিব, যিহেতু মোৰ ইয়াতে আগৰ পৰা আছেই, মই আগতে উইথড্ৰ কৰিছোঁ। তাৰপিছত আপোনালোকে ছাবমিট ৰিকুৱেষ্টত ক্লিক কৰিব। ছাবমিট ৰিকুৱেষ্টত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে কনফাৰ্ম মাৰি দিব। তাৰপিছত ইয়াতে আহিব ৰিকুৱেষ্ট ছাবমিটেড ছাকচেছফুলি ₹10 পেটিএম কেছ উইল বি, এনেকুৱা ধৰণে কিবা দেখাব। তাৰপিছত ইয়াতে আপোনালোকৰ হিষ্ট্ৰী মই দেখুৱাই আছোঁ, 10 পেটিএম কেছ, এইটো 6/7/2022, মানে 6 তাৰিখে, আজি 6 তাৰিখ আপোনালোকে ভিডিঅ' চাই আছে, মই 6 তাৰিখে আপলোড কৰিছোঁ। এই 6 তাৰিখে মই আকৌ 10 টকা এটা উইথড্ৰ কৰিলোঁ। এতিয়া চাওক, পেটিএমৰ পৰা কেছবেক ৰিচিভ ফ্ৰম GSPL ৱালেট, এনেধৰণে নটিফিকেশ্যনো আহি গ'ল। গতিকে মই আপোনালোকক মোৰ এতিয়া ৱালেটৰ স্ক্ৰীনশ্বটটো দেখুৱাব নোৱাৰিম, গতিকে ইয়াত কিবা কাম থাকে, আৰু যিহেতু স্ক্ৰীন ৰেকৰ্ডো নহয় এই এপটোত, গতিকে আপোনালোকক মই ডাইৰেক্ট প্ৰুফ দেখাই দিলোঁ কেনেধৰণে মই এই মাত্ৰ আপোনালোকক উইথড্ৰ কৰিলোঁ। আৰু এতিয়া আপোনালোকে মোৰ কইনটোও চাব পাৰে,
মানে 2300 কইন আছিল এতিয়া মোৰ 1100 কইন যেহেতু মই ইউজ কৰিলোঁ 10 টকা এটা সো ইয়াতে 1223টা কইন এতিয়া বৰ্তমান মোৰ ৱালেটত আছে আৰু এতিয়া 1223টা কইনৰ মই আকৌ 10 টকা এটা উইথড্ৰ কৰিব পাৰোঁ কিন্তু দিনটোত এবাৰহে উইথড্ৰ কৰিব পাৰি এই এপটোত সো মই আকৌ অহাকালি উইথড্ৰ কৰিব পাৰিম 10 টকা এটা তাৰ বাহিৰে আপোনালোকক মই প্ৰসেস গিটা বুজাই দিলোঁ যে কেনেধৰণে আপোনালোকে আৰ্ণ কৰি থাকিব পাৰিব কি টাস্ক আছে আপোনালোকে এনেধৰণে আৰ্ণ কৰক আৰু বন্ধুবৰ্গৰ সৈতে এপটো শ্বেয়াৰ কৰক যাতে আপোনালোকে এটা ৰেফাৰত 500 কইন হিচাপে পাবই দুটা ৰেফাৰ কৰি দিয়াৰ লগে লগে আপোনালোকে 10 টকা এটা আৰ্ণ কৰিব পাৰিব অকল ৰেফাৰৰ যোগেদি গতিকে এনেধৰণে আপোনালোকে 1 টকা 2 টকা আৰ্ণ কৰি থাকক বাকি ভিডিঅ'টি যদি চাই ভাল লাগিল লাইক কৰিব যদি নতুন সাবস্ক্ৰাইব কৰিব লগ পাম নতুন ভিডিঅ' নতুন এতিয়া হৰিতে টিল দেন টাটা